হেল্ল' ষ্টুডেণ্টছ, এখন হৈছে ক্লাছ নাইন এনুৱেল এক্সামৰ জিঅ'গ্ৰাফী ইলেক্টিভ ছাবজেক্টৰ কুৱেশ্যন পেপাৰ। এখন ইম্পৰ্টেণ্ট কুৱেশ্যন পেপাৰ হয় তোমালোকৰ এনুৱেল এক্সামৰ বাবে। এতিয়ালৈ আমাৰ চেনেলত ইলেক্টিভখিনিৰ বাহিৰে বাকীবিলাক কুৱেশ্যন পেপাৰ দিয়া হৈছে। যদি সেই ভিডিঅ'কেইটা চোৱা নাই তেনেহ'লে এইটো পিছত চাবাগৈ। এই ভিডিঅ'টোত যদি কিবা বুজি নোপোৱা বা কিবা ডাউট আছে মোক কমেণ্টত সুধিবা। আহা, দেৰি নকৰাকৈ ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। Storms we chase are leading us, and love is all we'll ever trust. Yeah, no, I don't wanna waste what's left. And on we'll go through the wastelands, through the highways, till my shadow turns to sun rays. And on we'll go through the wastelands, through the highways. Turns to sun rays, and on we'll go.